हेलो छात्र छात्रीসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিও আনিছো এইটো ভিডিওত আলোচনা কৰিম স্টোৰী মই এইটো ভিডিওত দুটা স্টোৰী দেখাই দিম সেই দুটা স্টোৰী পৰা তোমালোক এটা স্টোৰী 100% শিওর কমন পাবা তোমালোক এই দুটা স্টোৰী ভালকৈ পঢ়ি যাবা মই যি দুটা স্টোৰী এইটো ভিডিওত দেখাই দিম প্ৰথম ইম্পৰ্টেন্ট স্টোৰীটো হ'ল রাইট এ স্টোৰী ইন about 150 words using the outline given below and add a title to it. A hungry fox sees a crow with a piece of meat. Wish to have the piece of meat. Prize the crow. Asks the crow to sing. The crow sings. The piece of meat falls down from her beak. The fox picks it up and runs away. এটু স্টোরি তোমালোক ভালকৈ শিকি যাবা মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেন্ট স্টোৰীটো হ'ল ডেভেলপ এ শৰ্ট স্টোৰী উইথ দ্য ফ্লোয়িং hints. Give a suitable title. A monkey and a fox decide to eat the bananas carried by a man. Threatened him, the man runs away. The monkey climbs a tree with the bananas, eats them and throws the skins to the fox. Fox is baffled. এইটো স্টোৰী তোমালোক ভালকৈ শিকি যাবা এইটো স্টোৰী মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে মই যি দুটা স্টোৰী দেখালো এইটো স্টোৰী আৰু এইটো স্টোৰী এই দুটা স্টোৰীৰ পৰা তোমালোক এটা স্টোৰী এক্সামত 100% কমন পাবা ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেন্ট কৰি কবা মই তোমালোকক শিকাই দিম